প্ৰথমতে আমি কেইবাজনো হয়তো কনফিউজ হৈ থাকোঁ যে কোনটো চেপ্টাৰৰ পৰা ষ্টাৰ্ট দিওঁ বা কোনকেইটা চেপ্টাৰ বেছি ইম্পৰ্টেণ্ট হয় ইন মেইনছ অৰ প্ৰিলিমছ পইণ্ট অফ ভিউ। এনেধৰণৰ নানান প্ৰশ্ন আমাৰ মনলৈ আহে। গতিকে একদম প্ৰথমতে গোটেই লক্ষ্মীকান্তখন এবাৰ পঢ়ি ল'ব। চেপ্টাৰ্ছ কেইটাৰ ছিকুৱেঞ্চটো মই ইয়াতে দেখাই দিছোঁ, সেইমতে ৰিডিং কৰি যাব। ফাৰ্ষ্ট ৰিডিঙত একো আণ্ডাৰলাইন নকৰিব, খালি পঢ়ি যাব আৰু বুজিবলৈ চেষ্টা কৰিব। কিন্তু কনচেপ্ট পূৰা বুজি নাপালেও একো নাই, যিহেতু চব চেপ্টাৰ্ছে ইণ্টাৰলিংকড হয়। এটা চেপ্টাৰ হয়তো পূৰা বুজি পাবলৈ আন এটা চেপ্টাৰ কভাৰ কৰিব লাগিব। যেতিয়া কনচেপ্টটো ভালদৰে বুজি পাব, তেতিয়া কোনটো বস্তু আণ্ডাৰলাইন কৰিব লাগে সেইটো আপুনি বুজি পাব। সেইকাৰণে ফাৰ্ষ্ট ৰিডিঙত বা ছেকেণ্ড ৰিডিঙত পাৰিলে আণ্ডাৰলাইন নকৰিব। ছেকেণ্ড, চেপ্টাৰৰ শেষৰ পিনে কিছুমান নোটছ এণ্ড ৰেফাৰেঞ্চেছ থাকে, সেইবোৰ চাব লাগিব, স্কিপ নকৰিব। ইয়াতে দেখিছে কিং জন অফ ইংলেণ্ড চাৰ্টাৰ মেঘনা কাৰ্টা, এইটো কুৱেশ্যন আমাৰ 2022 প্ৰিলিমছত আহিছিলে APSC CCE, সেইকাৰণে স্কিপ নকৰিব। থাৰ্ড, কিতাপখনৰ শেষত কিছুমান এপেণ্ডাইচেছ আছে, যেনে আৰ্টিকলছ অফ দ্য কনষ্টিটিউশ্যন, ইউনিয়ন ষ্টেট কনক্ৰেণ্ট লিষ্ট ছাবজেক্টছ, টেবল অফ প্ৰেচিডেণ্টছ, কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টছ এট এ গ্লান্স, ভেৰি ইম্পৰ্টেণ্ট। এনেধৰণৰ কিছুমান টপিকছ আছে, ফাৰ্ষ্ট প্ৰেচিডেণ্ট, ফাৰ্ষ্ট ভাইচ প্ৰেচিডেণ্ট, ফাৰ্ষ্ট প্ৰাইম মিনিষ্টাৰ, কাৰোবাৰ যদি কিবা ইউনিকনেছ আছে, কোনোবা বিটুইন টাৰ্মছে ঢুকাইছে, সেনেকুৱা নিচিনাও কিছুমান প্ৰশ্ন আহি যাব পাৰে। গতিকে দিজ এপেণ্ডাইজেছ আৰ ভেৰি গুড ফৰ ৰিভিজন পাৰ্পজেছ। আৰু অলছ' এটা কনষ্টিটিউশ্যনেল এমেণ্ডমেণ্টছ কেইটা চাবলৈ একদমেই নাপাহৰিব। এতিয়া আপুনি কেইবাবাৰো লক্ষ্মীকান্তখন পঢ়িলে যিহেতু প্ৰিলিমছৰ প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ্ছ ওলাই ল'ব। APSC CCE প্ৰিলিমছৰো ওলাই ল'ব পাৰে, লগতে UPSC প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনছবোৰ সহজতে পায় আৰু তাৰ পুৰণি প্ৰশ্নবোৰ ৰিপিট হোৱাৰ চান্সেছ থাকে APSCত, বা এটলিষ্ট কুৱেশ্যন পেটাৰ্ণটোৰ চিমিলাৰিটি পাব। যেনে হ'ল আজিকালি অলপ ষ্টেটমেণ্ট বেছড কুৱেশ্যনছ অহা হৈছে প্ৰিলিমছত, আপুনি দেখিছেই APSC প্ৰিলিমছত। সেইবাবে আপুনি UPSC প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ যেতিয়া আপুনি প্ৰেক্টিছ কৰিব, কিছুমান কমন কুৱেশ্যনছো পাই যাব পাৰে, আৰু তাতে ষ্টেটমেণ্ট বেছড কুৱেশ্যনছ আপুনি পাবই। সেইবোৰ প্ৰেক্টিছ কৰিলে আপুনি আইডিয়াটো পাব যে এনেধৰণৰ কুৱেশ্যনছবোৰ কেনেকৈ ছল্ভ কৰিব লাগে আৰু কেনেধৰণৰ আমি কেঞ্চেলেশ্যন বা এলিমিনেশ্যন টেকনিক ইউজ কৰিব পাৰোঁ। নেক্সট, নোটছ বনাবনে নাই, এইটো এটা বহুত কমন প্ৰশ্ন হয় ফৰ লক্ষ্মীকান্ত। বহুত টপাৰ্ছে কয় যে নোটছ বনাব নালাগে, কিন্তু মই ভাবোঁ মানে প্ৰিলিমছৰ কাৰণে বেছ হৈ পেলাই নোটছ বনাবলৈ দৰকাৰ নাই, যিহেতু প্ৰিলিমছত যিকোনো প্ৰশ্ন সুধি দিব পাৰে, তাৰ বিষয়ে লক্ষ্মীকান্তৰ পৰা নোটছ বনোৱাটো ফিজিবল নহ'ব। কিন্তু মেইনছ বেছড সৰু সুৰা নোটছ বনাব পাৰে, যাতে মেইনছৰ আগদিনাখন অলপ হ'লেও আপুনি ৰিভাইজ কৰিব পাৰে। আৰু মেইনছত কেতিয়াও আপোনাক খুটি নাটি কুৱেশ্যনছ নুসুধে যেনেকৈ প্ৰিলিমছত সোধে। বহুত জেনেৰেল ব্ৰড বেছড কুৱেশ্যনছ সোধে, যেনে হোৱাট ইজ ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট, হোৱাট ইজ NDMA, what is Niti Aayog, what is CT Aayog থাকে, what is Finance Commission, what is its role, what is the similarity between parliamentary system of India and Britain, এনেধৰণৰ কিছুমান ব্ৰড বেছড কুৱেশ্যনছ থাকে। চ' সেইবোৰ আপুনি যদি সৰু সুৰাকৈ প্ৰেক্টিছ কৰিছিলে আনচাৰ ৰাইটিঙৰ সময়ত, সেইকেইখন য'ত আপুনি প্ৰেক্টিছ কৰিছে আৰু লিখিছিলে, সেইকেইখন যদি আপুনি ভালদৰে থৈ দিয়ে আৰু পিছলৈ ৰিভাইজ কৰে, সেইটো আপোনাৰ মেইনছৰ কাৰণে সুবিধা হ'ব, যিহেতু প্ৰিলিমছ বেছড কুৱেশ্যনছ যে মেইনছত কেতিয়াও নাহে, which article is this বা which constitutional amendment is this, এনেধৰণৰ কুৱেশ্যনছ নাহে। এতিয়া আহিছোঁ আৰু এটা কমন প্ৰশ্ন যে চেপ্টাৰ এটা কেনেকৈ পঢ়িম আৰু কেনেকৈ বুজিম। চ' প্ৰথমতে চেপ্টাৰ্ছ কেইটাৰ হেডিংবোৰ ভালদৰে চাব, হেডিংটোত কি কৈছে বুজিব চেষ্টা কৰক। এতিয়া মই যে কৈছোঁ আপুনি ফাৰ্ষ্ট অফ অল টপিকছবোৰ চাব বা হেডলাইনছ মানে হেডিংছবোৰ চাব। তো প্ৰেচিডেণ্টৰ আণ্ডাৰত আপুনি চাওক ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্ট। ইলেকশ্যন অফ দ্য প্ৰেচিডেণ্টৰ আণ্ডাৰত ইয়াতে পইণ্ট ৱাইজ লিখাই আছে যে হু আৰ দ্য মেম্বাৰ্ছ অফ দ্য ইলেক্টৰেল কলেজ, মানে প্ৰেচিডেণ্টৰ ইলেকশ্যনছৰ সময়ত ইলেক্টৰেল কলেজ এটা কনষ্টিটিউট কৰা হয়, এণ্ড হু আৰ ইটছ মেম্বাৰ্ছ ইয়াতে লিখাই আছে। Verdict of the Supreme Court is always final if any dispute arises during the elections of the president. এনেধৰণৰ ইয়াতে আপুনি পাব। নেক্সট, কোৱালিফিকেশ্যনছ এণ্ড ওথ এণ্ড কণ্ডিশ্যনছ, এইটো পাৰ্ট আপুনি চাব, কিন্তু এইটো ইমান এটা ইম্পৰ্টেণ্ট নহয়, বাট চাব।
চাওক চোৱাটোতো গোটেইখিনি চাব লাগিব কিন্তু আমি যেতিয়া কিতাপখন পঢ়িম বা চেপ্টাৰ্ছবোৰ ৰিভাইজ কৰিম কিছুমান পাৰ্টছ আমি পাৰে প্ৰতি চাই ৰিভাইজ কৰিম আৰু কিছুমান পাৰ্টছ আমি নকৰোঁ যেনেকৈ হ'ল ইলেকশ্যনছৰ যোনটো কথা আমি এইটো কেইবাবাৰো ৰিভাইজ কৰিম কিন্তু যদি কোৱালিফিকেশ্যনছ অ'থ এণ্ড কণ্ডিশ্যনছ এইটোৰ বিষয়ে আমি পঢ়োঁ এইটো এবাৰ দুবাৰ তিনিবাৰ পঢ়িলে মনত থাকি যাব কিন্তু বাকীকেইটা পাৰ্ট আপুনি 10-12 বাৰমান হয়তো পঢ়িব লগা হ'ব নেক্সট হ'ল ইয়াতে আপোনাৰ চাব মেইন ৰেবেল কেণ্ডিডেট কেটিশা এন দাস ইয়াৰ বিষয়ে কিবা এটা কুৱেশ্যনছ আমাৰ মেইন প্ৰিলিমছত আহিছিলে মই অলপ পাহৰিছোঁ কিন্তু ইয়াৰ পৰা কুৱেশ্যনছ আহিছে গতিকে মিছ নকৰিব এইবোৰ সৰু সৰু টেবলছ আৰু শেষৰ পিনে যোনবোৰ আপোনাৰ নোটছ এণ্ড ৰেফাৰেঞ্চেছ থাকে এইবোৰ মিছ নকৰিব ইয়াতে লিখা আছে কিছুমান ইনফৰমেশ্যন ইয়াতে গোটেইকেইটা আৰ্টিকলছ লিখা আছে আৰু যদি আপোনাৰ ইয়াতে আৰ্টিকলছ নাচায় তেনেহ'লে শেষৰ পিনে যোনটো এপেণ্ডাইচিছ থাকে এপেণ্ডাইচিছটো চাব পাৰে মই এপেণ্ডাইচিছতে চাইছিলোঁ এটা জেগাত চালে মোৰ সুবিধা হয় যিহেতু কিছুমান বস্তু মই ইয়াতে লিখিও থৈ দিছিলোঁ ইয়াতে এনেধৰণৰ কিছুমান বস্তু এতিয়া আপুনি যিকোনো এটা চেপ্টাৰ পঢ়ে ফৰ এক্সাম্পল প্ৰেচিডেণ্ট পঢ়ি আছে তো আপুনি বেলেগ চেপ্টাৰ্ছ পঢ়োঁতেও কিজানি প্ৰেচিডেণ্টৰ পাৱাৰ্ছৰ বিষয়ে পঢ়িছে এতিয়া নাও ইজ দ্য টাইম যেতিয়া আপুনি বাৰে প্ৰতি চেপ্টাৰটো ৰিভাইজ কৰিছে বাৰে প্ৰতি কিতাপখন ৰিভাইজ কৰিছে নাও ইজ দ্য টাইম টু ইণ্টাৰলিংক এণ্ড ষ্টাডি ফৰ এক্সাম্পল এতিয়া আপুনি প্ৰেচিডেণ্টৰ পাৱাৰ্ছৰ বিষয়ে পঢ়ি আছেতো গতিকে আপুনি এমাৰ্জেঞ্চি প্ৰভিজন চেপ্টাৰটোত আহিলে ইয়াতে প্ৰেচিডেণ্টছ ৰুল দেখা পাব চ' প্ৰেচিডেণ্টছ ৰুলৰ সময়ত কনজিকুৱেঞ্চেছ অফ প্ৰেচিডেণ্টছ ৰুল কি হয় পাৰ্লিমেণ্টাৰী এপ্ৰুভেল এণ্ড ডিউৰেশ্যন কিমান সময় থাকে এইখিনি বস্তু ভালদৰে বুজি পেলাই পঢ়িব তেতিয়া আপুনি প্ৰেচিডেণ্ট ৰুল এই পাৰ্টটো কাভাৰ হৈ যাব আকৌ ফৰ এক্সাম্পল প্ৰেচিডেণ্টে কোনকেইখন বিলক এচেণ্ট দিয়ে কোনকেইখন বিলক ৰিজেক্ট কৰিব পাৰে বা কোনকেইখন বিলক উইথড্ৰ কৰিব পাৰে এনেধৰণৰ কিছুমান মানি বিল অৰ্ডিনাৰী বিল এইবোৰ পাৰ্লিমেণ্ট চেপ্টাৰটোত পাই যাব এনেকৈ ৰিলেট কৰি কৰি আপুনি পঢ়িব লাগিব এতিয়া যেনেকৈ ফৰ এক্সাম্পল যদি আপুনি সুপ্ৰিম কোৰ্টৰ বিষয়ে পঢ়ি আছে সুপ্ৰিম কোৰ্টৰ যদি জুৰিছডিকশ্যনকেইটা পঢ়ি আছে তাৰ ভিতৰত আপুনি ৰিট জুৰিছডিকশ্যনতো আহি পাব তেতিয়া আপুনি ইউ হেভ টু ৰিলেট দ্য চেপ্টাৰ অফ সুপ্ৰিম কোৰ্ট উইথ দ্য চেপ্টাৰ অফ ফাণ্ডামেণ্টেল ৰাইটছ ইয়াতে আপুনি আণ্ডাৰ আৰ্টিকল 32 ৰিটছ এণ্ড টাইপছ এণ্ড স্কোপ ইয়াতে আপুনি পাব এতিয়া হেবিয়াছ কৰ্পাছ মেণ্ডেমাছ প্ৰহিবিশ্যন চাৰ্চিউৰাই কো ৱাৰেণ্টো এতিয়া হেবিয়াছ কৰ্পাছ মানে কি বুজে মেণ্ডেমাছ মানে কি বুজে প্ৰহিবিশ্যন চাৰ্চিউৰাই কো ৱাৰেণ্টো মানে কি বুজে সেইটো বস্তু আপুনি ভালদৰে পঢ়িব মানে মেক শ্যোৰ ডেট ইউ আণ্ডাৰষ্টেণ্ড দ্য কনচেপ্ট ভেৰি ৱেল আৰু যেতিয়া আপুনি পঢ়িলে বুজি পালে তেতিয়া আপুনি যেইকেইটা চেপ্টাৰ্ছ বাৰে প্ৰতি ৰিভাইজ কৰিছে আপুনি সেইকেইটা চেপ্টাৰ্ছৰ আপুনি বেষ্ট প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ্ছ ইন UPSC বুকছ বা UPSC প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ্ছ আপুনি চেক কৰিব পাৰে মই এটা দেখাব খুজিছোঁ ফৰ এক্সাম্পল এতিয়া আপুনি চাব প্ৰেচিডেণ্টৰ বিষয়ে আপুনি পঢ়িলে চ' এবাৰ পঢ়িলে যিহেতু আপুনি এতিয়া এইকেইটা এটেম্প্ট কৰিব পাৰিব which one of the following is a part of the electoral college for election of the president of India but does not form any part of the forum for his impeachment এইটো question 1996 UPSC ত সুধিছে তাৰপিছত আকৌ ছেকেণ্ড কুৱেশ্যনটো চাব নিজে পঢ়ি ল'ব স্ক্ৰীনশ্বট মাৰি পেলাই বা স্ক্ৰীনটো পজ কৰি তাতে আপুনি কোনটো হয় কোনটো নহয় সেইটো বুজি পাব গতিকে শেষৰ পিনে আনচাৰ্ছবোৰ দিয়া থাকে সেই আনচাৰ্ছবোৰ কৰিলেট কৰি আপুনি নিজৰ কনচেপ্টটো ক্লিয়াৰ কৰিব পাৰে কিতাপখনো পঢ়ি আছে তাৰ চাইমালটেনিয়াছলি আপুনি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যন পেপাৰ্ছো ৰিপিট কৰি গৈছে এখন বাৰু এইটো কিতাপ হয় কিন্তু মই ৰেকমেণ্ড কৰিম এইখন দিশা পাব্লিকেশ্যনছৰ নতুন এডিশ্যনছ আহিব যিহেতু এতিয়া আপুনি নতুন এডিশ্যন এটা ল'ব ইয়াতে মানে প্ৰত্যেকটা কুৱেশ্যনৰে এক্সপ্লেনেশ্যনো থাকে সেইকাৰণে মোৰ কিতাপখন ভাল লাগে যেনে ছাপ'জ এই কুৱেশ্যনটো আপুনি চালে এই কুৱেশ্যনটো যেতিয়া আপুনি চালে তাৰপিছত ইয়াৰে আনচাৰটো আপোনাৰ বেক চাইডে এক্সপ্লেইন থাকিব ইয়াতে আপুনি এক্সপ্লেনেশ্যনটো পাই যাব সেইকাৰণে মোৰ কিতাপখন ভাল লাগে যিহেতু প্ৰত্যেকটা কুৱেশ্যনৰে আপুনি আনচাৰ্ছ পাই যাব মানে নিজে চেল্ফ ষ্টাডি কৰাত ভাল হয় এইবোৰ কিতাপ
স্ক্ৰীনশ্বট মাৰি থৈ দিব এতিয়া সাপোজ আপুনি গুটে লক্ষ্মীকান্তখন কেইবাবাৰো পঢ়িলে আৰু প্ৰেসিডেন্ট চ্যাপ্টাৰটোত আমি আহিছো এটা আপুনি কেনে দৰে কিছুমান বস্তু যদি বুজি পোৱা নাই কনসেপ্ট ক্লিয়াৰ হোৱা নাই কেনেকে কনসেপ্ট ক্লিয়াৰ কৰিব পাৰে আৰু কেনেকে ৰিভাইজ কৰিব পাৰে হেতু মই দেখাব খুজিছো ওকে সো এটা মই দেখাইছো ইলেকশন অফ দ্য প্ৰেসিডেন্ট এটা আপুনি চাব ইলেকশন অফ প্ৰেসিডেন্টত এটো পিআৰ মানে হল প্ৰেসিডেন্ট ভিপিআৰ মানে হল ভাইস প্ৰেসিডেন্ট আপুনি যদি কম্পেৰিজন কৰি পেলাই পঢ়ে তেতিয়া আপোনাৰ বেছি ভালদৰে মনত থাকিব আৰু সোনকালে কভাৰ হ'ব গুটে সিলেবাসটো For example, election of president hold Article 54. For vice president hold Article 66. Impeachment of all president thake, vice president na thake. So president article, impeachment of president Article 61. So election Article 54, impeachment 61. Eta president is elected for 5 years. In India, the president can be re-elected for n number of times. India etiale okol Dr. Rajendra Prasade দুবাৰ ইলেক্ট হৈছে তাৰ বাহিৰে গুটে কেজন প্ৰেসিডেন্টে এবাৰে ইলেক্ট হৈছে এটা the period of 5 years can be extended বা এজন প্ৰেসিডেন্ট একটা সিটতে beyond 5 years থাকিব পাৰে due to delays or vacancies যদি fill কৰিব পৰা নাই হুনকালে to prevent interregnum meaning to search কৰিব 5 years complete নকৰাকে তেখেত সকলে কেনেকে বা মানে how the removal process of president before 5 years এটা তো death হ'ব পাৰে resignation হ'ব পাৰে আৰু impeachment হ'ব পাৰে so death জাকিৰ হুসেন আৰু ফখৰুদ্দিন আলী আহমেদ এই দুজন প্ৰেসিডেন্টৰ death হৈ গৈছিল during the presidential tenure তাৰ বাহিৰে resignation letter কাক দিব vice presidentক আৰু impeachment কেনেকে হ'ব via article 66 এটো এটা constitutionত mentioned আছে the article is 66 so হেনে দৰে আপুনি লিখি থৈ মনত ৰাখিব পাৰে then impeachment can be initiated by either house of the parliament that is Lok Sabha and Rajya Sabha so এটা আমি চাইছো যে initiated either house of the either house মানে হল either by Lok Sabha or by Rajya Sabha 1/4 of the members তেখেত সকলে ইনিশিয়েট কৰিব পাৰে আৰু হেতু কাৰণে আমি 14 days prior notice দিব লাগিব যেতিয়া এটা impeachment initiate হৈ গৈছে তাৰ পৰা আকৌ আমি 2/3 of the members are required মানে the approval of 2/3 of the members are required of that particular house so that next house to লৈ হে impeachment request to যাব পাৰে this can be either Lok Sabha, this can be either Rajya Sabha. Jodi eto Lok Sabha, eto Rajya Sabha hobo. Jodi eto Rajya Sabha, eto Lok Sabha hobo. So here are 2/3 members lagibo. Aru here are 2/3. The other house are 2/3 members lagibo for approval of the impeachment. The tar pisot impeachment will be considered. Aru it is also a quasi-judicial process. Now this is the main question. So what is a quasi-judicial process and why is impeachment called a quasi-judicial process? Eto apni nije sabo paribo. Dispute যদি কিবা arise regarding elections of president হেতু final verdict কোনে দিয়ে সুপ্ৰিম কোৰ্টে দিয়ে তাৰ পিছত ধৰা ইলেকশনছৰ যেনে পাৰ্টিসিপেন্টস মানে ইলেকশনৰ সময়ত কোন কেজন মানুহে ইলেকশন অফ দ্য প্ৰেসিডেন্টৰ সময়ত এটো নৰ্মেল ইলেকশনছ নহয় ইলেকশন অফ দ্য প্ৰেসিডেন্টৰ সময়ত কোনটো আৰ্টিকল 54 again impeachment হল 66 so এই ইলেকশনৰ সময়ত পাৰ্টিসিপেন্টস পুৰ কোন হয় ইম্পিচমেন্টৰ সময়ত পাৰ্টিসিপেন্টস পুৰ কোন হয় so elected members of the parliament Lok Sabha plus Rajya Sabha elected members of legislative assemblies Delhi Puducherry Jammu and Kashmir to presently hoy na to ma verify koribole apnaloke ebar verify kori lobo next hol impeachment or hamon jikejon manhu ba jikejon members tekhetokolo participate koribo dia nasile jene nominated members of the parliament tekhetokole impeachment or hamon vote dibo pare again MLAs by members of the legislative assemblies they are not allowed during the impeachment process to vote ঠিক হেনে ধৰণে আপুনি মানে এনে ধৰণৰ ডায়াগ্ৰামছ আকি পেলাই বুজিব পাৰে যে এতিয়া ভেকেন্সি হলে প্ৰেসিডেন্ট
মানে কোনটো সিকুৱেন্স ফলো কৰে যদি প্ৰেসিডেন্ট নাথাকে সেইখিনি সময়ত তেখেতৰ পোষ্টটো ভাইস প্ৰেসিডেন্টে তেখেতৰ ৰেসপন্সিবিলিটি ভাইস প্ৰেসিডেন্টে হ্যান্ডল কৰিব আৰু যদি ভাইস প্ৰেসিডেন্টও নাথাকে তেনহলে চিফ জাস্টিস অফ ইণ্ডিয়া যদি নাথাকে তে সিনিয়ৰ মোষ্ট জাজ অফ সুপ্ৰিম কোৰ্ট এনে ধৰণৰ তাৰপিছত এইখিনি সময়তে তেখেতসকলৰ সব সেম পাৱাৰ্স এণ্ড সেম ইমিউনিটিজ হ'ব যেনে ইমিউনিটিজ মানে বুজালে সিভিল প্ৰসিডিংছ আৰু ক্ৰিমিনেল প্ৰসিডিংছৰ এগেইনষ্ট যোনটো ইমিউনিটি থাকে আৰু বাকি সেম পাৱাৰ্স স্যালাৰি বা এমুলুমেন্ট এজ ডিসাইডেড বাই দ্য পাৰ্লিমেণ্ট এনে ধৰণৰ তাৰপিছত আকৌ ট্ৰান্সফাৰ অফ ভোটছৰ সময়ত আপুনি মানে যোনটো প্ৰেসিডেন্টৰ ইলেকশনছ হয় সেই ইলেকশনৰ সময়ত যোনটো সিস্টেম হয় ট্ৰান্সফাৰ অফ ভোটছ হেতু এনেকে ডায়াগ্ৰামেটিক্যালি আপুনি আঁকি পেলে বুজিব পাৰে যে the highest number of first preferences will become the president এনে ধৰণৰ আপুনি ডায়াগ্ৰাম যদি আঁকি লয় তেনে হেনেকে আপোনাৰ বুজিবলৈ সহজ হ'ব সো এটা আপুনি নেক্সট টাইম যেটা চাব তে আপোনাৰ ৰিভাইজ কৰিব ভাল হ'ব আশা কৰিছো এই ভিডিওটো আপোনালোকে হেল্পফুল পালে মোৰ কিছুমান কথা কি জানি ৰৈ যাব পাৰে আপোনালোকৰ যদি ডাউটছ থাকে তেনেহলে আপুনি কমেন্ট সেকশনত লিখি জনাই দিব মই হেকিটা ডাউটছ ক্লিয়াৰ কৰিব চেষ্টা কৰিম আৰু যদি কিবা ৰৈ গৈছে হেতু নেক্সট এটা ভিডিওত মই কভাৰ কৰি দিম আৰু মোৰ টেলিগ্ৰাম চেনেলটো জয়েন কৰিব নাপাহৰিব তাতে কিছুমান প্ৰিভিয়াছ ইয়াৰ কোৱেশ্চন পেপাৰছ দিয়া আছে আৰু যিকেইটা মেটেৰিয়েল মই ইম্পৰ্টেণ্ট বুলি ভাবো হেকিটা শ্বেয়াৰ কৰা আছে মই সদায় আপডেটছ দি নাথাকিব পাৰো যেহেতু মোৰ নিজৰ চাকৰি আছে কিন্তু যেতিয়াই মই কিবা ইম্পৰ্টেণ্ট টপিক পাই যাম মই আপোনালোকক শ্বেয়াৰ কৰি দিম বিজি থাকিলে কি জানি নাপাব বাট আদাৰৱাইজ পাই যাব সো থ্যাঙ্কস ফৰ ওয়াচিং দ্য ভিডিও আৰু all the best aspirants.